Hi my loves, মই Gitanjali, Ayushman Bhawa আপোনালোকক স্বাগতম জনাইছো। এটা ৰিকুৱেষ্টেড ভিডিঅ' লৈ মই আজি আপোনালোকৰ মাজলৈ আহিছো। আজিৰ এই ভিডিঅ'টোত এটা বহুতেই প্ৰসিদ্ধ এণ্ড ইউজফুল মেডিচিনেল প্লান্টৰ বিষয়ে ডিছকাছ কৰিম মই আৰু হেয়া হ'ল এল'ভেৰা। এজনী ভণ্টি মোক কেইটামান প্ৰশ্ন কৰিছিলে, তাই সুধিছিলে যে এল'ভেৰা আমি কিমান দিনলৈ আৰু কেনেকৈ ষ্ট'ৰ কৰিব পাৰোঁ আৰু যদি বেছি দিনলৈকে ষ্ট'ৰ কৰিব বিচাৰোঁ তেতিয়াহ'লে কি উপায়েৰে আমি ষ্ট'ৰ কৰিব পাৰিম। এই গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ লৈ মই এই ভিডিঅ'টো বনাইছোঁ। এল'ভেৰাৰ কিমান বেনিফিটছ আছে সেয়া মই নকলেও হ'ব, আপোনালোকে চবেই জানে অলপ হ'লেও। এল'ভেৰাত থাকে মিনাৰেলছ, এনজাইমছ, দেন ভাইটামিনছ, এ ভাইটামিন, চি ভাইটামিন, ই ভাইটামিন। এই গোটেইকেইটা ভাইটামিন হয় এণ্টি অক্সিডেণ্ট আৰু এণ্টি অক্সিডেণ্ট মানে হ'ল আপোনালোকৰ চেলবোৰক বা আমাৰ যিবোৰ বডিত চেলছ আছে সেইবোৰক ডেমেজ হোৱাৰ পৰা প্ৰিভেণ্ট কৰে, মানে ডেমেজ হোৱাৰ পৰা বচাই ৰাখে। আৰু লগতে ইয়াত থাকে ভাইটামিন B12 এণ্ড ফলিক এচিড। চ' চাব গ'লে এয়া এক মেডিচিনৰ নিচিনা। এতিয়া মই ক'ব ওলাইছোঁ এল'ভেৰা আমি ক'ত ক'ত ইউজ কৰিব পাৰোঁ। এল'ভেৰা আমি স্কিনত ইউজ কৰিব পাৰোঁ, আমাৰ চুলিত ইউজ কৰিব পাৰোঁ, আমি খাদ্যৰ লগত ইউজ কৰিব পাৰোঁ। হয়, আমি খাদ্যটো এল'ভেৰা ইউজ কৰিব পাৰোঁ আৰু যদি সেয়া ফ্ৰেছ এল'ভেৰা হয় তেতিয়াহ'লে খুবেই বেষ্ট হয়, কাৰণ বজাৰত যিবোৰ এল'ভেৰা পায় সেয়া আপোনালোকেও জানে নিশ্চয় তাত কেমিকেল থাকিব। কাৰণ যিবোৰ আমি বজাৰত এল'ভেৰা পাওঁ তাত কোম্পানীবোৰে কি কৰে, যিবোৰ ফ্ৰেছ এল'ভেৰা হয় তাত কেমিকেল মিলাই প্ৰচেছ কৰি পেলাই বটলত থৈ দিয়ে আৰু সেয়া আমি কিনি আনো, সেয়া আমি খাওঁ। যদি আপোনালোকৰ ফ্ৰেছ এল'ভেৰা গছ আছে সেয়া খুবেই বঢ়িয়া, সেয়া আপোনালোকে ডেইলি ইউজ কৰিব পাৰে। যদি আপোনালোকে এল'ভেৰা খাব বিচাৰে তেতিয়াহ'লে ঘৰতে থকা এল'ভেৰা গছৰ পাত এটা কাটি আনক আৰু সেই পাতটো আপোনালোকে কাটি ল'ব ভালকৈ। দেন ভিতৰত থকা জেলখিনি চামুচ এখনেৰে উলিয়াই ল'ব আৰু 1 কাপ ৱাটাৰত 2 স্পুন এল'ভেৰা জেল মিহলাই সেয়া আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ব পাৰে, গ্ৰাইণ্ড কৰি ল'ব পাৰে। নাইবা আপোনালোকে কি কৰিব পাৰে, যেতিয়া বানানা শ্বেক বনাব নাইবা মেংগ' শ্বেক বনাব, কিবা স্মুদি বনাব, দেন আৰু কিবা ড্ৰিংক আছে সেই ড্ৰিংকতো আপোনালোকে মিহলাই ল'ব পাৰে। জাষ্ট সেই জেলখিনি উলিয়াই ল'ব স্পুনেৰে আৰু যিটো বাচনত আপোনালোকে গ্ৰাইণ্ড কৰিব তাত দি পেলাই আৰু বাকী বস্তুখিনি মিক্স কৰি আপোনালোকে গ্ৰাইণ্ড কৰি সেয়া খাব পাৰে। আপোনালোকে ফুড, ড্ৰিংক, স্মুদিজ, দেন শ্বেকছ এই গোটেই বস্তুবোৰত এল'ভেৰা জেল মিক্স কৰি খাব পাৰে। এল'ভেৰা জেল আমি স্কিনৰ কাৰণে ইউজ কৰিব পাৰোঁ। আপোনালোকে ফ্ৰেছলি কাটি অনা পাতৰ পৰা অকণমান জেল উলিয়াই ডিৰেক্টলি ফেচত এনেকৈ আপোনালোকে মেছাজ দিব পাৰে, দি অ'ভাৰনাইট ৰাখিব পাৰে, মানে ৰাতি শোৱাৰ আগতে লগাই আপোনালোকে শুই যাব পাৰে আৰু মৰ্ণিঙত উঠি পেলাই আপোনালোকে মুখখন ৱাশ্ব কৰি দিব পাৰে। সেয়া স্কিনৰ কাৰণে বহুতেই ভাল হয়, কাৰণ ভাইটামিন ই থাকে। অ'ভাৰনাইট যেতিয়া আপোনালোকে সেয়া লগাব তেতিয়া আমাৰ স্কিনখন বহুত স্মুথ হয় আৰু যিটো আমাৰ ৰিপেয়াৰ হ'ব লাগে চেলছৰ সেয়া হয়। যেতিয়া আপোনালোকে মুখত ফেচিয়েল ক্ৰীম লগায়, কিবা মইশ্চাৰাইজাৰ এপ্লাই কৰে, তেতিয়াহ'লে তাতো আপোনালোকে এল'ভেৰা জেল অকণমান মিহলাই গোটেই মুখত এপ্লাই কৰিব পাৰে, বডিত এপ্লাই কৰিব পাৰে। এল'ভেৰা আপোনালোকে ফেচিয়েল মাস্কত ইউজ কৰিব পাৰে, লাইক এল'ভেৰা জেল অকণমান লওক আৰু তাত এল'ভেৰা জেল একচুৱেলি কি হয়, যেতিয়া আমি চামুচেৰে উলিয়াই আনো তেতিয়া ৰাউণ্ড পিচ টাইপ হয় এনেকুৱা, সেইটো লিকুইড ফৰ্মত নাথাকে, জেল ফৰ্ম হয়তো, সেয়া অকণমান আপোনালোকৰ কাৰণে দিগদাৰ হ'ব পাৰে। সেইকাৰণে গ্ৰাইণ্ডাৰত মাৰি ল'ব পাৰে আপোনালোকে, মানে গ্ৰাইণ্ড কৰি ল'ব পাৰে, তেতিয়া লিকুইড ফৰ্মত হ'ব। আৰু তাত আপোনালোকে হানি মিক্স কৰি লওক আৰু সেয়া মুখত এনেকৈ ধুনীয়াকৈ মাছাজ কৰি এপ্লাই কৰি থৈ দিয়ক। 15 to 20 মিনিটছ থ'ব পাৰে, দেন ৱাশ্ব কৰি দিয়ক মাইল্ড ফেচ ৱাছেৰে। দেখিব আপোনালোকৰ স্কিনত বহুত ধুনীয়া গ্ল' আহিব আৰু সেয়া স্কিন ৰিপেয়াৰ কৰাত সহায় হয়। ফেচ পেকৰ কাৰণে এল'ভেৰা জেল ইউজ কৰিব পাৰে, লাইক হানি, দেন দৈ আৰু হালধি, সেই গোটেই বস্তুৰ লগত আপোনালোকে এল'ভেৰা জেল মিক্স কৰি মুখত লগাব পাৰে। আপোনালোকে চুলিত এল'ভেৰা জেল লগাব পাৰে। ফ্ৰেছলি এটা পাত কাটি আনক, তাৰ ভিতৰত জেলখিনি আপোনালোকে গ্ৰাইণ্ড কৰি লওক, তাত আপোনালোকে কণী মিক্স কৰি পেলাই মূৰত লগাব পাৰে। সেয়া চুলিৰ কাৰণে বহুতেই ভাল হয়, স্মুথ হ'ব, হেয়াৰ চিল্কি হ'ব আৰু লগতে হেয়াৰ গ্ৰ'থ বাঢ়িব। এল'ভেৰা জেলে যিটো বেক্টেৰিয়া ফৰ্ম হয় আমাৰ চুলি স্কিনত সেয়া ধ্বংস কৰাত সহায় কৰে। এতিয়া মই ক'ব ওলাইছোঁ আমি এই এল'ভেৰাৰ পাতটো আমি কিমান দিনলৈকে কেনেকৈ ষ্ট'ৰ কৰিব পাৰিম। এটা ফ্ৰেছলি কাটি অনা পাত যিটো আপোনালোকে গছৰ পৰা কাটি আনিছে ডিৰেক্টলি এণ্ড ৰুম টেম্পাৰেচাৰত থৈছে। ৰুম টেম্পাৰেচাৰ মানে ৰুমৰ ভিতৰত, জাষ্ট এনেকৈ ক'ৰবাত টেবুলত নাইবা কিটচেনত থৈ দিছে, তেতিয়াহ'লে সেয়া হাৰ্ডলি এদিনৰ পৰা 2 দিনলৈকে থাকিব, কাৰণ লাহে লাহে যিটো মইশ্চাৰ আছে তাৰ সেয়া নাইকিয়া হ'ব ধৰিব আৰু পাতটো শুকাই যাব আৰু তাৰ পৰা একো লাভ নাপাব আপোনালোকে। 1 to 2 days, মানে মেক্সিমাম 2 days আপোনালোকে ঘৰৰ ভিতৰত এনেকৈ ষ্ট'ৰ কৰিব পাৰে।
যদি ঘৰতে গছ আছে ফ্ৰেছলি আপোনালোকে ইউজ কৰিব বিচাৰে তেতিয়াহ'লে যেতিয়া আপোনালোকৰ মন যায় পাত কাটি আনক তাৰ পৰা সৰু স্কুৱেৰ পিচ কৰি পেলাই ডাইৰেক্টলি আপোনালোকে ফেচ নাইবা বডিত এপ্লাই কৰিব পাৰে যদি আপোনালোকৰ ঘৰত এল'ভেৰা গছ নাই কৰবাৰ বেলেগৰ পৰা আনিছে পাত নাইবা ঘৰতে আছে পাত কিন্তু এটা পাত ডেইলিটো ইউজ নহয় আপোনালোকে অকমান ইউজ কৰি হেয়া ষ্ট'ৰ কৰিব বিচাৰিছে তেতিয়াহ'লে হেয়া আপোনালোকে ফ্ৰিজত আৰামছে ষ্ট'ৰ কৰিব পাৰিব তাৰ কাৰণে মই আপোনালোকক এটা সলিউশন দিম এটা টিপ দিম মই নিজেই কৰোঁ হেয়া আপোনালোকে কি কৰিব লাগিব সেই পাতটো ডাইৰেক্টলি ফ্ৰিজত নথব এখন হোৱাইট পেপাৰ ল'ব যিকোনো নিউজ পেপাৰ ল'লেও ভাল নিউজ পেপাৰো পাৰে ইউজ কৰিব নাইবা পুৰা প্লেইন হোৱাইট পেপাৰ এখন ল'ব তাৰ ভিতৰত যেটো এল'ভেৰা পাত আছে কাটি আনিছে হেয়া থব দেন পুৰা টাইটলি ৰেপ কৰিব চাৰিওফালৰ পৰা যেন হাৱা নোসোমায় আৰু হেয়া আপোনালোকে ফ্ৰিজত আৰামছে থৈ দিব পাৰে আপোনালোকে এনেকৈ পাতটো ফ্ৰিজৰ ভিতৰত থৈ দিয়ক মনত ৰাখিব যিখিনি আমি পেকিং কৰিছোঁ মানে কাগজেৰে হেয়া যেন টাইট পেকিং হয় মানে কোনো ফালৰ পৰা হাৱা সোমাব নালাগে আৰু মইশ্চাৰ সোমাব নালাগে তেনেকৈ টাইটলি বান্ধি যেতিয়া আপোনালোকে ফ্ৰিজত থব হেয়া এমাহৰ পৰা দুমাহলৈকে ভালকৈ থাকে মই নিজে ইউজ কৰোঁ তেনেকৈ যদি এমাহ দুমাহ নহয় তাতকৈ বেছি দিন আপোনালোকে এল'ভেৰা লিফটো ষ্ট'ৰ কৰিব বিচাৰিছে তেতিয়াহ'লে মই আপোনালোকক দুটা টিপছ দিম এটা হ'ল আপোনালোকে কি কৰিব যেটো এল'ভেৰা পাত আছে হেয়া আনি ধুনীয়াকৈ চাফা কৰিব দেন জেলটো উলিয়াই ল'ব পাতৰ মাজৰ পৰা আৰু হেয়া গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ব ভালকৈ তাৰপিছত যেতিয়া গ্ৰাইণ্ড হ'ব লিকুইড ফৰ্মত আহিব আপোনালোকে কি কৰিব লাগিব যে ফ্ৰিজাৰ থাকে আমাৰ যেটো ওপৰৰ সেলফ থাকে একদম তাত আইচ কিউব বনাবলৈ এখন ট্ৰে থাকে নিশ্চয় আপোনালোকে দেখিছে সেইখনত আমি কি কৰিম উলিয়াই আনিম আনি সেইখন পুৰা চাফা কৰি ল'ম আৰু যিখিনি আমি লিকুইড ফৰ্মত জেলখিনি গ্ৰাইণ্ড কৰি লৈছোঁ হেয়া আমি সেই যিবোৰ আমাৰ স্কুৱেৰ শেপত থাকে ঠাইবোৰ তাত আমি ভৰাই দিম এনেকৈ আপোনালোকে হেয়া ফ্ৰিজাৰত থৈ দিয়ক আৰু আপোনালোকে দেখিব লাইট গ্ৰীণ কালাৰৰ ধুনীয়া আইচ কিউব ফৰ্ম হৈছে আৰু হেয়া এল'ভেৰা জেল হয় আপোনালোকৰ যেতিয়াই ইউজ কৰিব মন যায় স্কিনত ফেচত হেয়া এটা পিচ উলিয়াই আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰে আৰু যেটো সেকেন্ড টিপ হ'ল হেয়া হ'ল আপোনালোকে কি কৰিব লাগিব সেই পাতটো সাফা কৰি ধুনীয়াকৈ মানে জেলটো উলিয়াব নালাগে অকল পাতটো আপোনালোকে ডিপ ফ্ৰিজ কৰিব লাগিব য'ত আমি আইচ কিউব বনাওঁ সেই শেলফটোত আপোনালোকে ডাইৰেক্টলি সেই পাতটো সোমোৱাই থওক আৰু দেখিব হেয়া 8 মান্থছলৈকে থাকে আৰামছে 6 to 8 মান্থছ সেই পাতটো বেয়া নোহোৱাকৈ থাকে কিন্তু সেই পাতটো হাৰ্ড হৈ যাব যেতিয়া আপোনালোকৰ ইউজ কৰিবলগীয়া হয় হেয়া উলিয়াই আনক অকমান সময় বাহিৰত ৰুম টেম্পাৰেচাৰত ৰাখিব আৰু দেখিব হেয়া লাহে লাহে লুজ হৈ গৈছে আৰু ধুনীয়াকৈ আপোনালোকে তাৰ জেলখিনি উলিয়াই ইউজ কৰিব পাৰে এই ষ্ট'ৰ কৰা প্ৰচেছকেইটা আপোনালোকে ঘৰত ট্ৰাই কৰি চাব পাৰে যদি আপোনালোকৰ ফ্ৰেছলি ইউজ কৰে তেতিয়া হেয়া বহুতেই বেনিফিচিয়েল হয় কিন্তু যদি ফ্ৰেছলি নাপায় তেতিয়াহ'লে ফ্ৰিজত থৈ আপোনালোকে ইউজ কৰিব পাৰে কিন্তু খোৱাৰ টাইমত যদি খাদ্যত ইউজ কৰে তেতিয়াহ'লে ট্ৰাই কৰিব যাতে ফ্ৰেছলি কাটি অনা পাতৰ পৰা আপোনালোকে জেল ইউজ কৰে কাৰণ ফ্ৰিজত থোৱাৰ পিছত হেয়া স্কিন বা হেয়াৰত লগাব পাৰি একো প্ৰব্লেম নাই কিন্তু খোৱাৰ কাৰণে মই প্ৰিফাৰ কৰোঁ ফ্ৰেছলি কাটি অনা পাত চ' আপোনালোকে ফ্ৰেছলি কাটি অনা পাতহে খাদ্যত ব্যৱহাৰ কৰিব আপোনালোকে স্কিনত এল'ভেৰা জেল ডেইলি এপ্লাই কৰক দেখিব আপোনালোকৰ স্কিনখন পুৰা মাখনৰ নিচিনা হৈ গৈছে মই ধেমালি নাই কৰা আপোনালোকে ট্ৰাই কৰি চাওক সঁচাকৈ কৈছোঁ এল'ভেৰা জেল সদায় লগাওক ৰাতি লগালেতো খুবেই ভাল হয় এণ্টি এজিং হয় আপোনালোকৰ যদি বলি ৰেখা মানে ৰিংকলছ আহিছে সেয়াও নাইকিয়া হৈ যাব যদি মোৰ ভিডিঅ'টো অকমান হ'লেও ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব অলপ যদি বেছি ভাল লাগিছে কমেণ্ট এটা কৰিব আৰু যদি বহুতেই বেছি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো নিজৰ ফেমিলি মেম্বাৰ্ছ আৰু ৰিলেটিভছৰ লগত শ্বেয়াৰ কৰক আৰু সবতকৈ ইম্পৰ্টেণ্ট হ'ল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু য়েছ আপোনালোকক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা যাচিলোঁ দিল্লীত এইবাৰ পূজা নাই মানে নাই বুলিও ক'ব পাৰি ভাল পূজা হোৱা নাই আৰু অসমতো কৰোনাৰ মাজত সিমান ভালকৈ পূজা হোৱা নাই বুলি শুনিছোঁ পূজা কৰিব যাওক ঠিকই আছে কিন্তু নিজৰ স্বাস্থ্যৰ কথা ভাবিব কৰোনাৰ পৰা বাচি থাকিব মাস্কখন নাপাহৰিব কাৰণ ভক্তিটো বহুতেই জৰুৰী কিন্তু তাতকৈ ইম্পৰ্টেণ্ট হ'ল আপোনালোকৰ হেল্ডি হৈ থকা যাতে এই বেমাৰৰ পৰা আপোনালোকে দূৰত ৰাখিব পাৰে নিজক সেয়া চেষ্টা কৰিব তেন্তে আজিলৈ আহিছোঁ আকৌ এনেকুৱা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি মোৰ ফালৰ পৰা ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল